পাকিস্তানত নহয় কি পাকিস্তানৰ এটা টিভি চেনেলৰ টক শ্বৰ মাজতে অতিথিৰ কাজিয়া মৰামৰি হতাহতি লাইভ টেলিকাষ্ট চলি থকাৰ মাজতে হঠাতে সৃষ্টি হ'ল অপ্ৰীতিকৰ পৰিস্থিতি আৰু পাকিস্তানৰ টিভি চেনেলৰ অতিথিৰ এই কাজিয়াৰ দৃশ্য এতিয়া ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত নকলে হ'ব টিভি চেনেলত মৰামৰি কৰা দুয়োগৰাকী পাকিস্তানৰ দুটা বিৰোধী দলৰ ৰাজনৈতিক নেতা ষ্টুডিঅ'তে হতাহতিত লিপ্ত হোৱা এই দুগৰাকীৰ এগৰাকী পাকিস্তান মুছলিম লীগ নৱাজৰ ছিনেটৰ আফদান উল্লাহ খান আৰু আনগৰাকী পাকিস্তান তেহৰিক ই ইনচাফ দলৰ নেতা শ্বেৰ আফজল খান মাৰৱাত পাকিস্তানৰ জাভেদ চৌধুৰীৰ এক্সপ্ৰেছ নিউজৰ টক শ্ব' চলি আছিল তেতিয়া পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা পাকিস্তান তেহৰিক ই ইনচাফ দলৰ নেতা ইমৰান খানৰ কথা বেয়াকৈ কৈছিল মুছলিম লীগ নৱাজৰ আফদান উল্লাহ খানে তাকে লৈ দুয়োগৰাকী নেতাৰ মাজত আৰম্ভ হয় কথাৰ কথা খন্তেক সময়ৰ ভিতৰতে একেটা বিষয়কে লৈ ব্যক্তিগত আক্ৰমণত লিপ্ত হয় দুয়োগৰাকী আফদান উল্লাহ খানে তৰকিব পৰাৰ পূৰ্বেই ষ্টুডিঅ'ৰ মজিয়াতে শ্বেৰ আফজল খান মাৰাওঁতে চকী এৰি আৰম্ভ কৰে মাৰপিট হঠাতে সৃষ্টি হোৱা পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে টক শ্ব'ৰ হোষ্ট ৱাজেদ চৌধুৰীয়ে মাৰপিট কৰি কেমেৰাৰ ফ্ৰেমৰ পৰা ওলাই গ'ল দুয়ো কিন্তু তেতিয়াও চলি থাকিল হতাহতি কেৱল আহি আছে শব্দ মৰামৰিৰ শব্দ নিউজ চেনেলটোৰ ফ্ল'ৰ পাৰ্চনে দুয়োজনকে আঁতৰাই অনাতহে হতাহতি বন্ধ হ'ল আৰু কেমেৰাত বন্দী হৈ ৰোৱা সমগ্ৰ দৃশ্য এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে পাকিস্তানৰ টিভি চেনেলৰ এনে দৃশ্য দেখি সকলোৱে কোৱাকুই কৰিছে পাকিস্তানত নহয় কি নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট